দলং বনাব বুঝা ন দলং ব্রিজ কারণ রাস্তা আহিছে এইবিলাক ওলাকে কৈছে বাৰু ৰাস্তাটো ইয়াত এখন স্কুল আছে স্কুল এখন পালো দেখিবলৈ কি লিখা আছে টিংলু নে सिंगलू आदिवासी प्राथमिक विद्यालय तो आगबाही गई आसो इतना आगत बोले निजरा आसे बुली कैसे तो निजरा तो एफले आसे ने नजानो किन्तु आमी गई आसो साबोले तो बोलकसुन साय हो न निजरा तो केने को देखि बोले आरो तो सराइड पर्वत होय आगत देखि आसे होइसे सराइड पर्वत ए सराइड पर्वत फले आसे निजरा तो तो आमी हितै साबोले गय आसु इतिया बस्ती ना बी भाई कि बस्ती आस बहुत डाँगर बस्ती कितना इसलिए जंगले पाँच भाई कि ना एने धुनिया धुनिया गाँव आस मैंने चाह जनगोषी मानु आज विशेषक तो आम इतना आगे गई आसो आगत चाह बगान देखी कि दू सीधा मैंने गई थकिले सीधा सके अरुणाचल पहाड़ पा सके न अरुणाचल नागालैंड पहाड़ पा प्रथम नागालैंड पहाड़ पा तार पास अरुणाचल पहाड़ पा सके मे बी वाओ एकदम मैंने केरला केरला लगे बुझाने केरला चाह बगान बुझा से साउथ इंडियार तैनक लगे और यूर मानु विशेष साउथ इंडियार मानु ना जानो आदिवास मानुबूर जो है मैं ये बना रखे मैं धुनिया को बाखरी लयनी से दादा निजरा तो कौनफाले आसे खोज काढ़ जाब लगे बाइक ना ना जाए खोज काढ़ जाब लगे आसे बोले बाइक ना जाए खोज काढ़ जाब बेसि दूर ना बोले कैसे
কি খেলিছা? এ খেলা খেলা গদ্দার জানি বলো। রে নরে নরে নর নর তো আমি এতিয়া গম পালোঁ যে নিজৰাটো এইফালে আছে। তো হেল্ল' ফ্ৰেণ্ডছ, আমি নিজৰাটো ক'ত আছে আমি গম পালোঁ। তো আমি সেই নিজৰাটো চাবলৈ গৈ আছোঁ এতিয়া। তো বলক আৰু চাই লওক পৰিৱেশটো কি ধুনীয়া। এই চাৰিওপিনে চাহ বাগানে অকল আছে, চাই লওক। এই পাপা গৈ আছে আগত, আমি এতিয়া এইফালে যাম। বেছি দূৰ নাই বুলি ক'লে, দাদাজনে ক'লে, মানে কাপোৰ ধুই আছিলে নিজৰা পানীত। তো দাদাজনে ক'লে যে এইফালে যাওক, খোজকাঢ়ি যাওক, বাইক আনিব নোৱাৰে বুলি ক'লে, কাৰণ নিজৰাটো ওপৰত মানে দলং নাই, মানে শিল আছে, শিলটো মানে অলপমান পিছল বেছি আছে, সেইকাৰণে বাইকখন আনিব নোৱাৰিলোঁ। তো এতিয়া আমি খোজকাঢ়ি গৈ আছোঁ আৰু আপোনালোকক পৰিৱেশটো দেখুৱাই দি আছোঁ, মানে আপোনালোকক পৰিৱেশটো দেখুৱাই আছোঁ এতিয়া। বলক, পাহাৰটো যিমান চাহ বাগান বগাই গৈছে সিমানেই ধুনীয়া দেখিবলৈ লাগিছে পাহাৰখন। আৰু সেইবোৰ চাহ বাগান আৰু কৰিব চাগে, সেইটো মানে খাৰ হ'বলৈ কাৰণে সেই ঘাঁহটো ৰুৱে চাগে ন বাবা, চিত্ৰনাল নিচিনা যে হয় যে। গৰম লাগিছে, ৰ'দটো কাঢ়া ওলাইছে। আমি এইফালেদি আহিছিলোঁ এতিয়া, আমি এতিয়া গৈ আছোঁ এইফালেদি। চাওক মানে এইটো ৰাস্তা হ'ব, মানে গম পালোঁ ন বাবা, মেইন ৰাস্তা হ'ব এইটো, মানে মানুহ ফুৰিব অহাকৈ বনাব যেন লাগিছে। একদম দাৰ্জিলিং নিচিনা লাগিছে। দাৰ্জিলিং যদি দূৰত যদি ফুৰিবলৈ মন নাই, ইয়াতে আহি লওক ধুনীয়াকৈ। দাৰ্জিলিং মানে ফিলিংছটো পাব ইয়াত, দাৰ্জিলিঙৰ ফিলিংছটো পাব ইয়াত। এইফালেদি ৰাস্তাটো আহিছে বনাই বনাই, আৰু সেই নিজোৱা পাৰটো চাওক, ইয়াত দাৰ্জিলিঙৰ ফিলিংছটো আহে। এতিয়া নিজোৱাটো ওচৰলৈ আহি পাইছোঁ লাহেকৈ। ইয়াত পাৰ্কিঙৰ কাৰণে বনাবনি ৰাস্তা পাইছে, আহে না ঠাই এলা দিছে পাৰ্কিং, পিকনিক প্লেচৰ কাৰণে এইবোৰ চাফা কৰিছে, সেইকাৰণেতো সেইবোৰ চাফা কৰিছে আকৌ। পানীৰ শব্দ পূৰা, পানীৰ শব্দটো ৰেকৰ্ড কৰিব লাগিব, তেতিয়া ভাল লাগিব। আমি নিজৰাটোৰ ওচৰত অলৰেডি পালোঁ। এই দীঘল নেকি আকৌ, তো দীঘল চীঘল নোলাবি, ভয় লাগিব ইয়াত। এইটো কি পোক আপোনালোকে দেখিছেনে? নামটো ক'ব পাৰিব নেকি, এইটো কি পোক হ'ব পাৰে? অ, ঘোণ পোক হয় চাগে, মেবি ঘোণ পোক হ'ব পাৰে, বাঁহত থাকে যে, বনৰীয়া বাঁহত থকা ঘোণ পোক হ'ব পাৰে। অলপমান ভয় লাগিব, কাৰণ এনেকুৱা পৰিৱেশত বাঘ ওলোৱা চান্সটো থাকে মানে, এনে অলপমান ভয়ো লাগিছে ভিডিঅ' কৰিবলৈ কাৰণে। কিন্তু পৰিৱেশটো খুবেই ধুনীয়া পৰিৱেশ, বহুত ভাল লাগিছে নিজৰা পানী দেখি। তো এয়া হৈছে নিজৰা, কিন্তু নামটো কি নাজানো, কিন্তু আহি ভাল লাগিল, বহুত ভাল লাগিল, কাৰণ এইটো পুৰা অৰুণাচলৰ পাহাৰ হৈ আহিছে পানীটো। আৰু পানীখিনি নিজৰা পানীখিনি এইফালে ওলাই গৈছে, এইফালে হয় নদী হৈ গৈছে আৰু এইফালে ওলাই গৈছে নদী হয়। আৰু ইয়াত নিশ্চয় মাছ ওলাব পাৰে দেই, নিজৰাৰ পানীৰ যোনটো মাত শুনিয়ে ভাল লাগে,
ৰাতি ইয়াতে ফুবলৈ আহিব লাগে, কথাটো কৈছোঁ আৰু। মানে ফিলিংছটো বহুত ভাল লাগিব, মানে বহুত ধুনীয়া লাগিব এফালে আহিলে, মানে ফুই ভাল লাগিব আৰু, কৈছোঁ কথাটো আৰু আপোনালোকক। আপোনালোকে দেখিলে এয়া হৈছে নিজৰা, তো অৰুণাচল পাহাৰ হৈ এই পানীটো আহিছে। ইয়াত আহিয়ে ভাল লাগিল, কাৰণ এইফালে যে এটা নিজৰা থাকিব বুলি ভবা নাছিলোঁ। আহি গম পালোঁ যে দাদাজনক সুধিলোঁ যে ইয়াত নিজৰা এটা আছে, চাই ল'ব পাৰিব, আগৈ গ'লেই হ'ল, বেছি দূৰ নহয় বুলি ক'লে। আহিলোঁ, বহুত ধুনীয়া লাগিল। সেইফালে যাম বুলি ভাবিছিলোঁ, কিন্তু ভয় লাগে যাবলৈ, কিবা বাঘ চাঘ থাকিব পাৰে বুলি, কাৰণ কি ক'ম, ভয় লাগে মানে। এই কি কয় লিঅ'পাৰ্ড যে কয় যে লিঅ'পাৰ্ড, লতা মাকৰি বাঘ, এইবোৰ বিশেষকৈ ভয় লাগে। এইবোৰ জংঘলত বিশেষকৈ থাকেই, এইবোৰ মানে জংঘলত। আৰু এনাকণ্ডা, পেন্থাৰ, মানে কি এনাকণ্ডা, এনেকুৱা দীঘল অজগৰ ওলাব বুলি ভয় লাগে ঠাইখন। যদি পাৰোঁ যাওঁ, এইফালে যাম, ট্ৰাই কৰিবলৈ চেষ্টা কৰিম, যাবলৈ চেষ্টা কৰিম। যদি পাপায়ে যদি যাম বুলি কয় তেনেহ'লে এইফালে ভিডিঅ' কৰিবলৈ যাম আগবাঢ়ি। তো অলপ সময় ৰখোঁ, ভিডিঅ'টো কৰিম বাৰু। পাপায়ে অলপমান ফ্ৰেছ হ'বলৈ গৈছে এইফালে। এইবিলাক ধুনীয়া চিৰি নিচিনা বনি আছে ন পাপা, মানুহবোৰ খোজকঢ়াৰ কাৰণে ঘনে ঘনে খোজকঢ়াইছেগৈ। এইয়া এইটো ভাল লাগিব। এইয়া নিজৰা পানী আহি আছে, পানীখিনি খুচা ঠাণ্ডা নেকি, বহুত ঠাণ্ডা আছে পানীখিনি। এইফালে যাওঁ নেকি বাবা? পিছলৈ বনাবা, চাওক। এয়া হৈছে নিজৰা, নিজৰাটো নাম কি আছে নাজানো হেন বাবা। আমাৰ ভয়ে লাগি আছিলে, পিছত গম পালোঁ আকৌ খৰিক বুটলি থকা মানুহ কিছুমান দেখিলোঁ মানে নিজৰা পাৰত, মানে তেতিয়াই অলপ ভয়টো কমিল, নহ'লে ভয় লাগি আছিলে। এইফালে চালে অলপ ভয়ে লাগে, কিবা যেন এটা ওলাই আহিব নেকি এনেকুৱা লাগে এইফালে চালে, কাৰণ পানীতে এফালে বৈ আহিছেতো, আৰু থাকেই কিবা এটা বেয়া বস্তু নিশ্চয় থাকে, সেইকাৰণে ভয় লাগিছোঁ, নহ'লে এনেকৈও ভয় লাগিব হয় নাই কওকচোন আপোনালোকে। একো ভয় খাবলৈ নাই, ভগৱানৰ নাম লৈ আহিব, একদম ভয় দূৰ হৈ যাব। পিছল আছে, অলপমান পিছল খাইছিলোঁ মই ভয়।
আৰু ইয়াতে বিশেষকৈ খৰি বুটলিবোৰ আহে চাহ জনগোষ্ঠীৰ মানুহ কিছুমানে, আৰু একদম ভিতৰলৈকে যায় এইফালে যোনটো নদী হৈ আহিছে যোনটো নিজৰা, একদম ভিতৰলৈকে তেওঁলোকে খৰি বুটলিবলৈ যায়। তো নাই পিয়া নেকি? অ নহয় নাই পিয়া চাগে, না মনি করা মনি করা মনি করা হব পারে। এই গাটাপুর যে কেকুরা থাকে, কেকুরা কেকুরা কুশিয়া নহলে কেকুরা থাকে, ইয়াতে লেতেরা কৰি থৈ গৈছে পিকনিক খাব আহি আহি, ফুৰিব আহিছে আকৌ ইয়াতে লেতেৰা কৰি থৈ যায় মানুহবোৰ আহি। হা বা শিলৰ লগত কাটি কাটি লিখিছে ন মোৰ কথা, শিলৰ ৰেখা কৈ যায় ইংৰাজী ইংৰাজী দেখিলে আপোনালোকে। এয়া হৈছিলে নিজৰা, চাব আহিছিলোঁ, বহুত ধুনীয়া লাগিলে। আমি এতিয়া ৰাস্তাৰ ফালে উভতি যাম। ভিডিও আজিলৈ ইমানেই আছিলে, থেংক ইউ, বাই বাই।